দেশজুৰি তথ্য প্ৰযুক্তিৰে বিজেপিৰ সংখনাদ দেশক সাতটা জোনত ভাগ কৰি সংখনাদলৈ সাজু গেৰুৱা বাহিনী উত্তৰ পূব আৰু আন্দামান নিকোবৰৰ দায়িত্বত শান্তনু কলিতা তথ্য প্ৰযুক্তি আৰু সামাজিক মাধ্যমক বাদ দি এতিয়াৰ পৃথিৱীখন এক প্ৰকাৰ অসম্ভৱ আৰু এই অসম্ভৱ পৃথিৱীখনৰ মাজত ৰাজনৈতিক দলসমূহেও তথ্য প্ৰযুক্তি আৰু সামাজিক মাধ্যমক সমানে গুৰুত্ব দি আহিছে সন্মুখত 2024ৰ লোকসভা নিৰ্বাচন আৰু এই 2024ৰ লোকসভা নিৰ্বাচনৰ বাবে বিজেপিৰ আইটি চেল ছ'চিয়েল মিডিয়া বিভাগে এতিয়া হাতত লৈছে সংখনাত কাৰ্যসূচী 2024ৰ লোকসভা নিৰ্বাচনৰ বাবে গেৰুৱা বাহিনীয়ে শীঘ্ৰে আৰম্ভ কৰিব দেশজুৰি সংখনাত কাৰ্যসূচী বিজেপিৰ তথ্য প্ৰযুক্তি আৰু সামাজিক মাধ্যমক অধিক গতিশীল কৰি নিৰ্বাচনত আগ্ৰাসী ভূমিকা পালন কৰিবলৈ দেশক সাতটা মণ্ডলত ভাগ কৰি দিছে দলটোৰ নেতৃত্ব সংসদত কেম্পেইনত প্ৰতিখন ৰাজ্যত সামাজিক মাধ্যমৰ কৰ্মশালাৰ লগতে অনুষ্ঠিত হ'ব সামাজিক মাধ্যমৰ স্বেচ্ছাসেৱকৰ বৈঠক 5 আগষ্টৰ পূৰ্বে ৰাষ্ট্ৰীয় নেতৃত্বই গঠন কৰি দিব ৰাজ্যিক টলি ভিডিঅ' কনফাৰেন্সিঙৰ যোগেদি অহা 6 আৰু 7 আগষ্টত বিনোদ টাৱৰে অমিত মালব্যই দিব প্ৰশিক্ষণ ইয়াৰে 6 আগষ্টত হিন্দী বলয়ৰ বাহিৰৰ ৰাজ্যসমূহক প্ৰশিক্ষণ দিয়াৰ কথা ঘোষণা কৰিছে দলটোৰ ৰাষ্ট্ৰীয় নেতৃত্ব পৰৱৰ্তী পৰ্যায়ত ৰাজ্যসমূহে সামাজিক মাধ্যমৰ কাম কাজ কিদৰে চলাইছে তাৰ পৰ্যালোচনা কৰিব টাৱৰে আৰু মালব্যই মূল কথাটো হ'ল প্ৰতিখন ৰাজ্যক দিছে কিছু নিৰ্দেশনা মণ্ডল পৰ্যায়লৈকে নিযুক্তি সম্পূৰ্ণ কৰিব লাগিব ছ'চিয়েল মিডিয়া কাৰ্যকৰ্তাই দলৰ হোৱাটছএপ গ্ৰুপৰ সক্ৰিয়তা সম্পৰ্কে তথ্য লাগে নেতৃত্ব টুইটাৰৰ সক্ৰিয়তাৰো লাগে তথ্য সম্প্ৰতি প্ৰতিখন ৰাজ্যৰ সামাজিক মাধ্যমত চলা যিকোনো কেম্পেইনৰো সবিশেষ বিচাৰিছে দলটোৰ ৰাষ্ট্ৰীয় নেতৃত্বই উল্লেখযোগ্য যে 7টা জোনত দেশক ভাগ কৰি লোৱাত অসম পৰিছে 4 নম্বৰ জোনত ইয়াৰে জোন 4ত আছে অসম ত্ৰিপুৰা মেঘালয় মিজোৰাম লগত আছে নাগালেণ্ড ছিকিম অৰুণাচল আৰু আন্দামান নিকোবৰ এই 4 নম্বৰ জোনৰ সাংগঠনিক প্ৰভাৰীৰ দায়িত্বত আছে শান্তনু কলিতা ইফালে এই সংসদাত কাৰ্যসূচীৰ পূৰ্বে অসম বিজেপিয়ে মঙলবাৰে আই টি কনভেনৰসকলক মাতি মিলিত হ'ল বৈঠকত আজি আই টি চেক্টৰ এখন গুৰুত্বপূৰ্ণ আমাৰ ৱৰ্কশ্বপ হৈ আছে জিলাৰ কনভেনৰ মণ্ডল কনভেনৰ হয়তো আমি বুথ পৰ্যায়লৈ লৈছোঁ যে আমাৰ যিমান এক্টিভিটি হয় আমি পেপাৰলেছ আমাক সৰুতে আমাৰ আমাক আমি ছাত্ৰ আছিলোঁ আমাক শিক্ষকগুৰুসকলে গোলক লৈ গৈছিল যেতিয়া ক্লাছত যায় আমাৰ কাৰ্যপন্থা আমি ত্বৰান্বিত কৰিব বিচাৰোঁ থ্ৰ' আই টি চেক্টৰ সেইকাৰণে আজি আই টি চেক্টৰৰ এখন বিশেষ তাৎপৰ্যপূৰ্ণ আমাৰ টেকনিকেল ছেশ্যন হৈছে তাত ডেমো দিয়া হ'ব কিউ আৰ বোৰ্ড বুলি কৈছে এতিয়া আমি মেনুৱেলি আমাৰ মিটিং হ'লে আমি ৰেজিষ্ট্ৰেশ্যন নকৰোঁ কিউ আৰ বোৰ্ডতে হৈ যায় অলপ ডিজিটেল ছিগনেচাৰটো ডিজিটেল হৈ যায় এটা কথা ঠিক যে সামাজিক মাধ্যম আৰু আই টি চেলৰ দপদপনি এসময়ত যেনে আছিল তাৰ তুলনাত এতিয়া এই ক্ষেত্ৰত বহু পৰিমাণে নিষ্প্ৰভ হয়তো সংখনাদেৰে বিজেপিৰ সামাজিক মাধ্যম আকৌ জাগি উঠিব উৎপল হালৰ সহযোগত কেমেৰাত সঞ্জয় বৰাৰ সৈতে ৰাজু বৰুৱা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট